Hello everyone, welcome back to my channel. মই আফৰিন আকৌ আহি গ'লোঁ আন এটা ভিডিঅ'লৈ। এয়া হ'ল মোৰ আম্মা। আজি মই আম্মাৰ ওপৰতে এটা মেকআপ কৰিম। এই মেকআপটো প্ৰায় মই আম্মাক অকেজনেলি কৰি দিওঁ। আপোনালোকে চাব মোৰ ভিডিঅ'টো কেনে পায় মোক কমেণ্টত জনাব। এইটো হ'ল আমাৰ ফাইনেল লুক। থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং। বাই বাই।